নমস্কাৰ, মই দ্ৰোণালী তালুকদাৰ। মই কৃষ্ণগুৰু আধ্যাত্মিক ইউনিভাৰ্চিটিত পলিটিকেল ছায়েন্স ডিপাৰ্টমেণ্টত সহকাৰী অধ্যাপিকা হিচাপে কৰ্মৰত। আজি ছ'চিয়েল ছায়েন্সৰ এইটো ভিডিঅ' লেকচাৰত মই সমাজ বিজ্ঞানৰ প্ৰকৃতি ইউনিট ওৱানৰ লেকচাৰ নম্বৰ টু আৰম্ভ কৰিছোঁ। প্ৰথমতে আমি আলোচনা কৰিম সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ মাজত থকা সমানতা আৰু বিষমতা। প্ৰথমতে আহোঁ আমি সমাজ বিজ্ঞানৰ ধাৰণা। সমাজ বিজ্ঞান হৈছে জ্ঞানৰ সমাহাৰ যিয়ে মানৱ সমাজৰ বিভিন্ন সামাজিক সাংস্কৃতিক দিশ সামৰি লয়। সমাজ বিজ্ঞান উচ্চ আৰু উচ্চতৰ পৰ্যায়ৰ শৈক্ষিক বিষয়ৰ এটা গুৰুত্বপূৰ্ণ অৱয়ব। সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ হৈছে বুৰঞ্জী, ৰাজনীতি বিজ্ঞান, নৃতত্ত্ব, দৰ্শন ইত্যাদি, আৰু এই সকলোৰে নিজৰ নিজৰ এটা সুকীয়া বৈশিষ্ট্য আৰু স্থিতি আছে। চাৰ্লছ বিয়াৰ্ডে কৈছে যে সমাজ বিজ্ঞান হৈছে মানৱীয় বিষয়বস্তু সংবৰ্ধিত জ্ঞানৰ এক সমাহাৰ আৰু চিন্তা। এতিয়া আমি আহিছোঁ সমাজ অধ্যয়নৰ ধাৰণাৰ বিষয়বস্তুলৈ। সমাজ অধ্যয়নৰ ধাৰণাটো এটা নতুন বিষয়। স্কুলীয়া শিক্ষাৰ অংগ হিচাপে এই ধাৰণাটো বিকশিত কৰা হৈছে। 1916 চনতে এই সমাজ অধ্যয়নৰ ধাৰণাটো আমেৰিকাত বিয়পি পৰিছিল। ভাৰতবৰ্ষত ইয়াৰ ব্যৱহাৰিক আৰু প্ৰসাৰ আৰম্ভ হৈছিল 1937 চনত, যেতিয়া মহামানৱ মহাত্মা গান্ধীয়ে বেচিক এডুকেশ্যন শীৰ্ষক সংকল্পনাটো উল্লেখ কৰিছিল। সমাজ অধ্যয়নে ইয়াৰ ধাৰণাসমূহ বিভিন্ন সমাজ বিজ্ঞানৰ দিশসমূহ যেনে বুৰঞ্জী, ভূগোল, ৰাজনীতি বিজ্ঞান, অৰ্থনীতি ইত্যাদিৰ পৰা আহৰণ কৰিছে। ই সমাজ বিজ্ঞানৰ বিভিন্ন দিশসমূহ আলোচনা কৰে, সংলগ্ন কৰে, যাতে পঢ়ুৱৈ সমাজে মহিলা, পুৰুষ, সমাজ, পৰিৱেশ ইত্যাদিৰ সংকল্পনাসমূহৰ এক বিস্তৃত দিশত জ্ঞান আহৰণ কৰিব পাৰে। সমাজ অধ্যয়নে সমাজৰ ব্যৱহাৰিক দিশসমূহৰ প্ৰতি অতি গুৰুত্ব প্ৰদান কৰে। জন ভি মাইকেলাই কৈছে যে সমাজ অধ্যয়ন হৈছে মানুহ আৰু ইয়াৰ সামাজিক বায়ৱীয় পৰিৱেশৰ লগত হোৱা এটি সম্পৰ্কহে। সমাজ অধ্যয়নৰ মুখ্য উদ্দেশ্যটো শিক্ষাৰ মুখ্য উদ্দেশ্যৰ লগত সামঞ্জস্য আছে, আৰু সেইটো হ'ল গণতান্ত্ৰিক নাগৰিকত্বৰ বিকাশ সাধন কৰা। আমি এনেকুৱা এক শিক্ষা গ্ৰহণ কৰিব লাগিব যাৰ দ্বাৰা আমাৰ গণতন্ত্ৰত নাগৰিকত্বৰ পূৰ্ণ বিকাশ লাভ কৰিব পাৰি। আমাৰ গণতন্ত্ৰত শিক্ষা হৈছে মৌলিক অধিকাৰ, আৰু সেয়েহে জাতি, ধৰ্ম, বৰ্ণ, ভাষা নিৰ্বিশেষে প্ৰতিজন নাগৰিকৰে ইয়াত সম অধিকাৰ বৰ্তমান। এই ধাৰণাৰ প্ৰতি লক্ষ্য ৰাখি সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ শিক্ষাৰ প্ৰতি থকা মুখ্য লক্ষ্যটো হৈছে আমাৰ ভাৰতীয় গণতন্ত্ৰত শিক্ষাৰ দ্বাৰা প্ৰতিজন নাগৰিকৰ জীৱন ধাৰণৰ ক্ষেত্ৰত এক আমূল পৰিৱৰ্তন আনা। এই পৰিৱৰ্তন কেৱল কৰ্মৰ ক্ষেত্ৰতে নহয়, চিন্তাৰ ক্ষেত্ৰতো এক বৈপ্লৱিক পৰিৱৰ্তন অনাটো আমাৰ সকলোৰে কাম্য। সেয়েহে আমি গম পালোঁ যে সমাজ অধ্যয়ন হ'ল সমাজ বিজ্ঞানৰ এক গুৰুত্বপূৰ্ণ অধ্যয়ন যিয়ে এজন ভাল সৎ নাগৰিক হোৱাত প্ৰতিজন দেশৰে নাগৰিকক আস্থা প্ৰদান কৰে। কিন্তু বৰ্তমান সমাজত বহুত সময়ত এই দুয়োটা ধাৰণা কেতিয়াবা একে অৰ্থটো, আৰু যিটো আমি কওঁ ইণ্টাৰচেঞ্জিবলি, ব্যৱহাৰ কৰা হয়। আমি বুজিব লাগিব যে যেতিয়া আমি সমাজ বিজ্ঞান বুলি কওঁ, ই বুৰঞ্জী, ভূগোল, ৰাজনীতি সকলো দিশ সামৰি লয়। সমাজ বিজ্ঞান হৈছে সমাজ অধ্যয়নৰ এক নেৰানেপেৰা অংশ। তাৰ অৰ্থ হ'ল সমাজ বিজ্ঞানৰ পৰিসৰ সমাজ অধ্যয়নতকৈ কিছু পৰিমাণে হ'লেও কম।
এতিয়া আহিছোঁ আমি সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ মাজত থকা সাদৃশ্য আৰু বৈসাদৃশ্যলৈ। সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়ন হ'ল একোটা মুদ্ৰাৰ ইপিঠি আৰু সিপিঠি। আহক এতিয়া আমি বিভিন্ন সাদৃশ্য আৰু বৈসাদৃশ্যসমূহৰ আলোচনা কৰোঁ। সাদৃশ্য প্ৰথমতে আছে যে এই দুই বস্তু একেডাল শিপাৰ পৰা উৎপত্তি হোৱা, তাৰমানে সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ উৎপত্তিৰ বিষয়বস্তু একেটাই। সেয়া হ'ল সমাজ, আৰু ইয়াত কাৰক হিচাপে বৰ্তি থকা মানুহ আৰু ইয়াৰ ওচৰে পাজৰে বিয়পি থকা আমাৰ পৰিৱেশ। দুয়োটা ধাৰণাই সমাজ, মানুহ আৰু ইয়াৰ লগত জড়িত থকা প্ৰত্যেকটো বস্তুৰ ওপৰত আলোচনা আগবঢ়ায়। সমাজৰ ভাল বেয়া গুণবোৰ আলোচনা কৰি ভৱিষ্যতে উদ্ভৱ হ'ব পৰা বিভিন্ন সমস্যাসমূহৰ পৰ্যালোচনা কৰে আৰু ইয়াৰ উচিত সমাধান আগবঢ়ায়। দ্বিতীয়তে, দুয়োটা বিষয়ে একেটা অৱয়বৰ বিভিন্ন দিশসমূহ আলোচনা কৰে। ইয়াত একেটা অৱয়ব মানে সমাজ বা ইয়াৰ মানৱ সমাজক বুজোৱা হৈছে। দুয়োটা ধাৰণাই একেটা অৱয়বক বুজায় যদিও সমাজ বিজ্ঞানে উচ্চ স্তৰৰ একাডেমিক ৱেৰ কথা বুজায় আৰু প্ৰকৃতি হিচাপে ইয়াৰ পৰিসৰ সমাজ অধ্যয়নৰ পৰিসৰতকৈ কম। সমাজ অধ্যয়ন যদিও স্কুল কাৰিকুলাম বা বিদ্যালয়ৰ শিক্ষা বা পাঠ্যক্ৰমত ব্যৱহাৰ হয়, কিন্তু ই সমাজৰ প্ৰতিটো দিশ সামৰি লয়। তৃতীয়তে, দুয়োটা বিষয়ৰে গুৰুত্বপূৰ্ণ দিশসমূহ হৈছে পুৰুষ মহিলা, সমাজ পৰিৱেশৰ সম্পৰ্কসমূহ আলোচনা কৰা। আমি আগতেই উল্লেখ কৰি আহিছোঁ যে সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নে মানৱ জাতি, যিটো পুৰুষ মহিলা উভয়েৰে, আৰু সমাজ পৰিৱেশৰ বিভিন্ন দিশসমূহ আলোচনা আৰু পৰ্যালোচনা কৰে। চতুৰ্থতে, মানৱ সম্পৰ্কসমূহ হৈছে সমাজ বিজ্ঞান আৰু সমাজ অধ্যয়নৰ উমৈহতীয়া ভাজক। তাৰমানে ইয়াৰ দ্বাৰা এইটো ক'ব বিচৰা হৈছে যে মানৱ সম্পৰ্ক, অৰ্থাৎ যিটো আমি হিউমেন ৰিলেশ্যনছ বুলি কওঁ, এই হিউমেন ৰিলেশ্যনছসমূহ হৈছে ইয়াৰ অধ্যয়নৰ প্ৰধান ক্ষেত্ৰ। মানৱ সম্পৰ্ক তত্ত্বই এটা গোট কৰ্মক্ষেত্ৰ বা বহল ক্ষেত্ৰত মানুহৰ আচাৰ ব্যৱহাৰ অধ্যয়ন কৰাটোকে বুজায়। ই এক সুস্থ জ্ঞানৰ দ্বাৰা, যিটো আমি ছিষ্টেমেটিক নলেজ বুলি কওঁ, মানৱ সম্পৰ্কক অধ্যয়ন কৰাটোকে বুজায় আৰু তাত বস্তুনিষ্ঠ কিছু উপাদানো নথকা নহয়। পঞ্চমতে, উভয় বিষয়বস্তুৱে মহিলা পুৰুষৰ বিভিন্ন সংবাদ স্থাপিত জীৱনৰ উৎপাদন আৰু বিভিন্ন ধাৰণাসমূহ উপভোক্তাকৰণৰ প্ৰয়োজনীয় গতিবিধিসমূহ আলোচনা কৰে। আগতেই কোৱা হৈছে যে উভয় বস্তুৱে পুৰুষ মহিলাৰ জীৱন সম্বন্ধিত প্ৰতিটো দিশত এক বিস্তৃতভাৱে পৰ্যালোচনা আগবঢ়ায়। এতিয়া আমি আহিছোঁ বৈসাদৃশ্যলৈ। প্ৰথমতে, সমাজ বিজ্ঞান হৈছে সমাজ অধ্যয়নৰ মুখ্য দিশ, আনহাতে সমাজ অধ্যয়ন হৈছে সমাজ বিজ্ঞানৰ পৰা উৎপত্তি হোৱা। আগতেই উল্লেখ কৰা হৈছে যে সমাজ বিজ্ঞান হৈছে সমাজ অধ্যয়নৰ এটা প্ৰধান দিশ। তাৰমানে সমাজ অধ্যয়ন কৰিবলৈ হ'লে সমাজ বিজ্ঞানৰ দৃষ্টিভংগী অতিকৈ প্ৰয়োজনীয় আৰু আমি তাক কেতিয়াও নুই কৰিব নোৱাৰোঁ। সমাজ বিজ্ঞানে মানৱ সমাজৰ তাত্ত্বিক দিশটো আলোচনা কৰে, কিন্তু সমাজ অধ্যয়নে মানুহৰ বা মানৱ জীৱনৰ ব্যৱহাৰিক দিশটোৰ কথা আঙুলিয়াই দিয়ে। সমাজ বিজ্ঞানে প্ৰধানকৈ সমাজ, মানৱ সম্বন্ধীয় বিভিন্ন তত্ত্বসমূহ আলোচনা কৰে। তত্ত্বসমূহ পুংখানুপুংখভাৱে আলোচনা কৰা ইয়াৰ অন্যতম লক্ষ্য। সেইকাৰণে ই থিয়ৰী অৰিয়েণ্টেড বা তাত্ত্বিক দিশৰ পৰা অতিকৈ চহকী বুলি কোৱা হয়। বহু সময়ত আমি ইয়াৰ ব্যৱহাৰিক দিশটো কাৰ্যকৰী হোৱা বা প্ৰচলিত হোৱা নেদেখিবও পাৰোঁ, আৰু ইমাজিনেশ্যন
আৰু তাৰ্কিক যুক্তিৰ দ্বাৰা ইয়াৰ তত্ত্বসমূহ আমি আলোচনা আৰু পৰ্যালোচনা কৰোঁ। তৃতীয়তে, সমাজ বিজ্ঞানক আদৰ্শবাদী দৃষ্টিভংগীৰে আলোচনা কৰা হয়, কিন্তু সমাজ অধ্যয়নক ব্যৱহাৰিক দৃষ্টিভংগীৰে আলোচনা কৰা হয়। সমাজ বিজ্ঞানক বহু সময়ত এক আদৰ্শবাদী দৃষ্টিভংগীৰে আলোচনা কৰা হয়, যিটো আমি নৰ্মেটিভ এপ্ৰ'চ বুলি কওঁ। কিন্তু সমাজ অধ্যয়ন হৈছে মুখ্যতঃ এক ব্যৱহাৰিক দৃষ্টিভংগী, যাক সমাজত প্ৰচলন কৰি বা এপ্লাই কৰি চাব পৰা যায়। এতিয়া আমি আহিছোঁ চতুৰ্থ পইণ্টলৈ। চতুৰ্থতে, সমাজ বিজ্ঞানে জ্ঞানৰ সম্প্ৰসাৰণ আৰু প্ৰসাৰণক গুৰুত্ব দিয়ে। সমাজ অধ্যয়নে সমাজৰ বিভিন্ন ব্যৱহাৰিক সমস্যাবোৰহে সমাধানৰ কাৰণে জ্ঞান আহৰণত গুৰুত্ব দিয়ে। যিহেতু সমাজ বিজ্ঞান মূলতঃ তত্ত্বৰ লগত জড়িত, সেয়েহে ই জ্ঞানৰ সম্প্ৰসাৰণৰ ওপৰত বাৰুকৈয়ে গুৰুত্ব প্ৰদান কৰে। তত্ত্বৰ দ্বাৰা জ্ঞানৰ নতুন নতুন চিন্তাৰ সমাহাৰ যোগোৱা ইয়াৰ মূল লক্ষ্য। কিন্তু সমাজ অধ্যয়নে সমাজৰ বিভিন্ন ব্যৱহাৰিক সমস্যাবোৰ সমাধান কৰাৰ বাবেহে জ্ঞান আহৰণত গুৰুত্ব প্ৰদান কৰে। এতিয়া আমি আহিছোঁ পঞ্চম পইণ্টলৈ। পঞ্চমতে, সমাজ বিজ্ঞানে বিভিন্ন বিষয়সমূহ যেনে ইতিহাস, ৰাজনীতি বিজ্ঞান, সমাজ বিজ্ঞান, নৃতত্ত্ব, অৰ্থনীতি আদি বিভিন্ন বিষয় সামৰি লয়। কিন্তু সমাজ অধ্যয়নে ইয়াৰ বিভিন্ন সামগ্ৰীসমূহ বিভিন্ন সমাজ বিজ্ঞানৰ পৰা আহৰণ কৰে আৰু দুই বা তিনিটা বহল পৰিসৰত বিভক্ত কৰে আৰু বিদ্যালয়ত পাঠগ্ৰহণ কৰায়। ইয়াৰ দুই তিনিটা বহল পৰিসৰ মানে ইতিহাস, অৰ্থনীতি ইত্যাদিক বুজোৱা হৈছে। তাৰমানে ইয়াৰ দ্বাৰা বুজাব বিচৰা হৈছে যে সমাজ বিজ্ঞানক আমি বিভিন্ন ভাগত বিভক্ত কৰিব পাৰোঁ, যেনে ইতিহাস, ৰাজনীতি বিজ্ঞান, সমাজ বিজ্ঞান, নৃতত্ত্ব ইত্যাদি ইত্যাদি। কিন্তু সমাজ অধ্যয়নে ইয়াৰ ভাগবোৰ ইমানবোৰ শাখাত বিয়পাই দিয়া নাই, যদিও ই সমাজ বিজ্ঞানৰ পৰাই ইয়াৰ বিভিন্ন সামগ্ৰীসমূহ আহৰণ কৰিছে। কিন্তু বহল অৰ্থত দুটা বা মেক্সিমাম তিনিটা ভাগত ইয়াৰ ভাগসমূহ সীমিত কৰি ৰাখিছে, যিটো মই অলৰেডি আপোনালোকক কৈছোঁ যে ইতিহাস বা ৰাজনীতি ইত্যাদি।